নিৰুৎৎপ পাল চাক কিছু সময় পূৰ্বে এই যিগৰাকী এ চি এছ বিষয়া ধীৰাজ কুমাৰ জৈন আৰু ধীৰাজ কুমাৰ জৈন যিহেতু আজি এছ আই টিত হাজিৰ হোৱাৰ কথা আছিলে আৰু তলব কৰা হৈছিলে কিন্তু কিছু ব্যক্তিগত কাৰণ দৰ্শাইছে আৰু ব্যক্তিগত কাৰণ দৰ্শাই ধীৰাজ কুমাৰ জৈন এই মুহূৰ্তত উপস্থিত নহয় বুলি কৈছে আনহাতে এ পি এছ যিগৰাকী বিষয়া সুকন্যা দাস আজি সুকন্যা দাসকো তলব কৰা হৈছিলে কিন্তু সুকন্যা দাসকে কিছু ঘৰুৱা ব্যক্তিগত কাৰণ দৰ্শাই এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই গতিকে হয়তো তেওঁলোকক পুনৰ সময়সীমা দিয়া হ'ব আৰু সেই সময়সীমা ভিতৰত যদি তেওঁলোকে এছ আই টিত হাজিৰ নহয় তেতিয়াহ'লে হয়তো তাৰ পাছৰ পৰ্যায়ক্ৰমে তেওঁলোকৰ যিখিনি কাৰ্যক্ৰমণিকা থাকিব বা যিখিনি এছ আই টিয়ে তেওঁলোকৰ ওপৰত যিখিনি ল'বলগীয়া তেওঁলোকৰ কাৰ্য থাকিব সেইখিনি হয়তো কৰিব কিন্তু এই মুহূৰ্তত এই খবৰটোৱে দিব বিচাৰিছোঁ যে ধীৰাজ কুমাৰ যেন যিগৰাকী এ চি এছ বিষয়া সেইগৰাকী এ চি এছ বিষয়া এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই সুকন্যা দাস এ পি এছ বিষয়া এ পি এছ বিষয়াগৰাকীও এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই কিন্তু আৰু আন এটা খবৰ দিব বিচাৰিছোঁ যে আজি হয়তো আৰু আজি দিনৰ ভাগতে আন দীঘলীয়া যিখন তালিকা আছে চৌত্ৰিশগৰাকীকৈ তালিকা গতিকে সেই তালিকাত নাম সন্নিৱিষ্ট হৈ থকা আয়োগৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনত নাম সন্নিৱিষ্ট হৈ থকা আন যি কেইগৰাকী ৰাজপত্ৰিত বিষয়া আছে এ পি এছ বিষয়ে হওক বা এছ চি এছ বিষয়াই হওক তেওঁলোকৰ যি নাম সন্নিৱিষ্ট হৈছে সেই তালিকাৰ পৰা আজি হয়তো আৰু আন দহগৰাকী ৰাজপত্ৰিত বিষয়া নিলম্বন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে সেয়া সেয়া হয়তো অফিচিয়েল যিহেতু এই মুহূৰ্তলৈকে হোৱা নাই গতিকে কিছু সময় পাছতে হয়তো অফিচিয়েল নটিফিকেশ্যন ওলাব গৃহ বিভাগৰ তৰফৰ পৰা সেই নটিফিকেশ্যন দিব আৰু তাৰপাছত পাছতেই এই তালিকাখন যে এটা দীঘলীয়া তালিকালৈ পৰ্যবেক্ষিত হ'ব এই তালিকাখন যে দীঘলীয়া হ'ব তাৰ কিন্তু এক প্ৰকাৰ উমান পোৱা গৈছে গতিকে এক প্ৰকাৰ তেওঁলোকৰ যিধৰণে এই ৰাজপত্ৰত্য বিষয়াসকলে যিধৰণে তেওঁলোকে বক্ৰপথেৰে এ পি এছ চিত তেওঁলোকে মতা ধনুৰ অংকৰে তেওঁলোকে চাকৰি লাভ কৰিছিল গতিকে তেওঁলোকৰ কিন্তু এতিয়া ক'ৰবাত নহয় ক'ৰবাত সান্দহ খোৱা বালি যে একেবাৰে উদং হ'বলৈ আৰম্ভ কৰিছে তেওঁলোকৰ ৰঙা ঘৰলৈ যোৱাৰ যে সময় এতিয়া সমাগত হৈছে সেই কথাখিনি কিন্তু এই মুহূৰ্তত উল্লেখ কৰিব পাৰি আৰু এই মুহূৰ্তত যিখিনি খবৰ আমাৰ হাতত আছে সেই খবৰ অনুসৰি এই দুগৰাকী এ পি এছ আৰু এ চি এছ বিষয়াগৰাকীক আজি তলব কৰা হৈছিল যদিও তেওঁলোক উপস্থিত হোৱা নাই তেওঁলোকৰ ব্যক্তিগৰ কাৰণ দৰ্শাইছে আৰু কিছু সময় পাছত হয়তো আৰু আন এটা আপডেটছ এটা আহিব সেই আপডেটছটো ধৰি আন যিখন দীঘলীয়া তালিকা আছে সেই তালিকাৰ হয়তো আৰু দহগৰাকী এ পি এছ এ চি এছ বিষয়াক নিলম্বনৰ খবৰ হয়তো আহিব পাৰে আৰু তালিকাখনৰ গোটেই সৰ্বমুঠ আজিৰ দিনটোত হয়তো চৈধ্যজনলৈ বৃদ্ধি পাব পাৰে আনহাতে আন যিসমূহ তালিকা আছে সেই তালিকাত হয়তো পৰ্যায়ক্ৰমে তেওঁলোকক এইধৰণে নিলম্বন কৰা হ'ব বা এছ আই টিত তেওঁলোকৰ যিধৰণে ইনভেষ্টিগেশ্যন কৰা হ'ব সেই ইনভেষ্টিগেশ্যন তেওঁলোকক পৰ্যায়ক্ৰমে কৰি থকা হ'ব তাৰপাছত তেওঁলোকৰ যিধৰণে গোটেই ছিষ্টেমত গোটেই কথাখিনি তেওঁলোকে যাব লাগে সেইধৰণে যাব আৰু যিহেতু যিগৰাকী ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ এতিয়াও যিহেতু তেওঁলোক ন্যায়িক জিম্মাতে আছে আন যিগৰাকী সহকাৰী বিষয়া বা ৰাকেশ দাস ৰাকেশ দাস যিহেতু চি আই ডিৰ জিম্মাত আছে গতিকে সাতদিনৰ জিম্মাত লোৱা হৈছে গতিকে গোটেই কথাখিনি পৰ্যায়ক্ৰমে যাব আৰু হয়তো আজি সন্ধিয়াৰ ভাগলৈকে আপডেটছ বহুকেইটা অহাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই তালিকাখন দীঘল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে নিলোত আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা